নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলে মই দিবাকৰ আছে স্বাগতম জনাইছো আৰু মই এই মুহূৰ্তত উপস্থিত আছো কাজিৰঙাৰ হালদিবাৰী এনিমেল কৰিডৰ আৰু দেখা গৈছে এই স্থানত বন্য প্ৰাণীৰ জীৱনক লৈ হেতালি খেলিছে লোক নিৰ্মাণ বিভাগে দেখা গৈছে এই যে বাৰিষাৰ সময়ছোৱাত যত জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহত কাজিৰঙাৰ এই ৰাষ্ট্ৰীয় ঘাইপথত কোনো ধৰণৰ কনষ্ট্ৰাকশ্যনৰ কাম হ'ব নোৱাৰে আৰু সেই নীতি নিয়ম দলাঞ্জলি দি লোক নিৰ্মাণ বিভাগে দেখা গৈছে হালদিবাৰী যি এনিমেল কৰিডৰৰ সমীপত এনেদৰে পকী ৰাস্তা নিৰ্মাণ কৰিছে আৰু আলকটা ৰাস্তা নহয় কংক্ৰিটৰ চিমেণ্টৰ ৰাস্তা নিৰ্মাণ কৰিছে যাৰ ফলত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হয় কিয়নো কাজিৰঙাৰ আটাইকেইটা এনিমেল কৰিডৰৰ ভিতৰত হালদিবাৰী এনিমেল কৰিডৰৰে অধিক জীৱ জন্তু কিন্তু আহ যাহ কৰে আৰু সেই এনিমেল কৰিডৰতে দেখা গৈছে লোক নিৰ্মাণ বিভাগে সকলো নীতি নিয়ম দলাঞ্জলি দি এনেদৰে কংক্ৰিটৰ যি চিমেণ্টৰ ৰাস্তা বনাইছে আৰু দেখা গৈছে এনেদৰে ৰাস্তাৰ পৰা ৰদ এফালে ওলাই আছে আৰু আনটো ফালে এতিয়াও ৰাস্তা নিৰ্মাণ কৰিবলৈ বাকী আছে কিন্তু এই সময়ছোৱাত তেওঁলোকে বাৰিষাৰ এই সময়ছোৱাত য'ত পথ নিৰ্মাণৰ যি নীতি নিৰ্দেশনা আছে সেই সময়ছোৱাত কিন্তু তেওঁলোকে পথ নিৰ্মাণ কৰিব নালাগে যিহেতু জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহলৈ ইয়াত পথ নিৰ্মাণ কৰিব নোৱাৰে কিন্তু সেই নীতি নিৰ্দেশনা ভংগ কৰি বিভাগটোৱে ইয়াত ৰাস্তা বনাইছে যাৰ ফলত ইয়াত তীব্ৰ যানজট সৃষ্টি হয় এঘণ্টা দুঘণ্টালৈকে যান বাহনৰ যানজট সৃষ্টি হয় আৰু যাৰ ফলত যি অধিক হাৰত ইয়াত কিন্তু যানজট হোৱাৰ ফলত এই যি এনিমেল কৰিডৰ দি জীৱ জন্তু অধিক পাৰ হয় কিন্তু সেই এনিমেল কৰিডৰ দি কেনেকৈ জীৱ জন্তুসমূহ আহ যাৱা কৰিব তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু ইয়াৰ এইসমূহৰ বিৰুদ্ধে কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই হওক বা ইয়াৰ স্থানীয় প্ৰশাসনেই হওক কোনো ধৰণৰ কিন্তু প্ৰতিক্ৰিয়া বা তেওঁলোকে ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই যাৰ ফলত প্ৰকৃতিপ্ৰেমী বা স্থানীয় সচেতন লোকৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যেন এই সময়ছোৱাত এনেধৰণৰ কাৰ্যকলাপ বন্ধ কৰিব লাগে আৰু শেহতীয়াকৈ স্থানীয় যি প্ৰকৃতিপ্ৰেমী ৰোহিত চৌধুৰীয়ে কেন্দ্ৰীয় বন আৰু পৰিৱেশ মন্ত্ৰালয়লৈ পত্ৰ প্ৰেৰণ কৰিছে যে এই সময়ছোৱাত এনেধৰণৰ কাৰ্যকলাপ ইয়াত বন্ধ কৰিব লাগে যিহেতু ইতিমধ্যে এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এনিমেল কৰিডৰসমূহত ছ'লাৰ ষ্ট্ৰীট লাইট স্থাপন কৰাৰ বিষয়টো উত্থাপন হৈছে আৰু সেই বিষয়ে তেওঁ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে আৰু এতিয়াও কিন্তু সেই ছ'লাৰ লাইটসমূহ এনিমেল কৰিডৰত জ্বলি আছে সেইসমূহ কিন্তু এতিয়ালৈকে আঁতৰাই দিয়া নাই আৰু এনেধৰণৰ বন্যপ্ৰাণীৰ যি স্বাভাৱিক জীৱন যাত্ৰাত কিন্তু এইসমূহ কনষ্ট্ৰাকশ্যন বা উন্নয়নে কিন্তু তেওঁলোকৰ চলাচলত কিন্তু ব্যাঘাত জন্মাইছে আৰু যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে প্ৰকৃতিপ্ৰেমীৰ মাজত কিন্তু তাৰপিছতো দেখা গৈছে প্ৰশাসনে হওক বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই হওক এইসমূহ বিষয়ৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই কিন্তু এই সময়ছোৱাত বাৰিষাৰ যি সময়ছোৱাত জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত এই সময়ছোৱাত কিন্তু কাজিৰঙা যি ৰাষ্ট্ৰীয় ঘাইপথ আছে ঘাইপথ নিৰ্মাণ কৰিব নোৱাৰে এক নীতি নিৰ্দেশনা আছে সেই নীতি নিৰ্দেশনা কিন্তু লোক নিৰ্মাণ বিভাগে ভংগ কৰিছে আৰু ভংগ কৰি এনেদৰে জীৱ জন্তুৰ বিৰোধী যিসমূহ কাৰ্যকলাপ জীৱ জন্তুৰ স্বাভাৱিক বিচৰণত তেওঁলোকে কিন্তু ব্যাঘাত জন্মাইছে যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই হালদিবাৰী এনিমেল কৰিডৰৰ পৰা দেখুৱালোঁ কিদৰে ইয়াত জীৱ জন্তুৰ জীৱনক লৈ হেতালি খেলা হৈছে লোক নিৰ্মাণ বিভাগে এই বাৰিষাৰ সময়ছোৱাত পথ নিৰ্মাণ কৰিছে যি কৰিব নোৱাৰে নীতি নিয়ম অনুসৰি তাৰপিছতো কিন্তু পথ নিৰ্মাণ কৰি আছে কিন্তু ইয়াৰ বিৰুদ্ধে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই হওক বা ইয়াৰ স্থানীয় প্ৰশাসনে হওক কোনো ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই যাৰ ফলত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে প্ৰকৃতিপ্ৰেমীৰ মাজত।